কোরিয়ান ছোৱালীবোৰৰ দৰে আপোনাৰো স্কিনখন ধুনীয়া কৰিবলৈ মন নাযায়নে বাৰু? তেতিয়াহ'লে ফলো কৰক কোরিয়ান স্কিন কেয়াৰ ৰুটিন। প্ৰথমে গৰম পানীৰ ভাপ লওক আৰু অপেন পোজবোৰ খুলিব। তেতিয়া ফাৰ্ষ্ট ষ্টেপ, অলিভ অইল বা কোকোনাট অইলেৰে আপোনালোকে মুখখনত ভালদৰে মাছাজ কৰি ল'ব। ৰ'জ ৱাটাৰে এইখিনি মুচি পেলাব। ষ্টেপ থ্ৰী, নেচাৰেল স্কাপ 2 চামচ অ'টছ ল'ব আৰু কেঁচা গাখীৰ ল'ব 2 চামচ, মিক্স কৰিব আৰু এইখিনি স্কাৰ্ব কৰিব। ষ্টেপ ফ'ৰ, ফেচ পেক 4 চামচ বেচন ল'ব, 1 চামচ মৌ ল'ব আৰু 1 চামচ গাখীৰৰ চামনি ল'ব, মিক্স কৰিব আৰু এয়া 5 মিনিট সময়ৰ কাৰণে এনেদৰে লগাই থ'ব। আৰু তাৰপিছত কুমলীয়া পানীৰে এইখিনি কটনেৰে চাফা কৰি ল'ব আৰু দেখিব যে কেইদিনমানৰ পিছতে স্কিনখন